অকল হরিয়া নহয় এই কলিতা পুলিশৰ লগত হাজাৰ হাজাৰ জনতা আজি ৰাজপথ তুলে আছি হেৰা শুনিছা ষড়যন্ত্ৰকাৰীক ফাঁচি দিয় কিডাল ফাঁচি দিবি তহঁতি মোক চিনি পোৱা নাই মোক পাৰ্টি না হে মনে মনে হা আকুতি দে শুনিলে মোৰ মুখেদি ফাটুলিয়াই দিব আজি আমাৰ কি গম পাইছ নে নাই কেও টাংকুল আৰু বৰদাই মোক জিন্দাবাদ বুলি কৈছি কাৰ মূৰটো কৰি আছা হেৰা অকণমান ওপৰলৈ যাব নোৱাৰা নেকি দেখা নাই লোকে ফৰেষ্ট গাৰ্ডৰ পৰা ডাঙৰ অফিচাৰ হ'ল কোটি কোটি টকা জেপত সোমোৱালে আকৌ নিজেই অফিচাৰ হৈ 90-100টা গড় মাৰিলে তুমি কিয় নোৱাৰিবা কোন সেইটো টোপনি জলত কিবা বেলেগ দেখিছে নেকি যি আছে নে মৰিল মৰিলেতো চবে মোলৈকে আঙুলিয়াব কোন হয় কোন হা এইটো দেখোন কেওঁত ৰাতিপুৱা আহিল নে ৰাতি আহিল অৰে কেওঁত অ কেওঁ অ অকমান শুবলৈ দিয়া না মোকজনী সময়ত ভাত পানী ৰেডি কৰি হটকেছত ধৰাইছো অকণ শুইলোঁ দেই অ তাৰ মানে পৰিবাৰৰ লগত বিচনাত শুই আছে বুলি ভাবিছে আচ্ছা কালি মোক নোকোৱাকৈ এই বজ্জাতিটো কোনে কৰিলে হাতীমূৰীয়া নে নে সি নহয় কলিতা নহয় কলিতাৰতো দুখ চলি আছে অৰে অ কেওঁ উঠক মান সন্মান চব যাব এতিয়া নহ'লে কিন্তু মই বৈদ্য ঢুলাই দিম নামাৰিবা না নামাৰিবা উঠিছো ৰবা উঠিছো আৰে কাকুতি আপুনি মোৰ বেডৰুমত কি কৰিছে এ আপুনি মোৰ বেডৰুমত কি কৰিছে এইটো আপোনাৰ বেডৰুম নহয় এয়া মোৰ চোতাল হয় অৰে আপোনাৰ লাজ নাই আপুনি বিৰাট নিলজ্জ কি বৰাই মোক কেনেকুৱা কৰিব লাগিছিলে নে বাৰু ফোনটো ক'ত থলো এইডাল এওঁৰ ফোন দেখোন হে প্ৰভু 49টা মিছ কল আহা তাৰমানে পুৰা ফাইল আহিছিল হা হাতীমূৰীয়া কলিতা অৰি এখন লাইন হোটেল পাইছে ধাবা হয় আৰু এটা কথা নহয় কেওঁ সেইখিনি সময়ত মোলৈ আপোনাৰ মনত নপৰিল কিয় মনত পৰা নাই 10টুমত মনত পৰিছিল মাল শেষ হোৱাৰ পিছত বৰাই ওপৰৰ পৰা হেৰি কৰি দিলে মইহে মনত পেলাই দিলোঁ বোলো কাকতি ওলাই আহিলে মূৰৰ ওপৰতে পৰিব হয় নেকি বৰাই ওপৰৰ পৰা হেৰি কৰিলে ওলাই আহিলে মোৰ গাত পৰিব অৰে আপোনালোক প্ৰত্যেককে মই দি আছো মোৰ ভাড়াঘৰত মদৰ আড্ডা পাতিছে হা ঐ ধূলাই খাই মুখত আপেল প্লাম পকৰি ওলোৱাৰ আগতে ইয়াৰ পৰা গাবা লাগা লাগা লুগু এই যাম এ যাম ইয়াতহে আছো যেনেকুৱা কৰিছে যেন 5-star হোটেলতহে বহি আছো হেল্ল' এই নহয় নহয় এই ফোনটো চাইলেণ্টত আছিলে হেৰি বুইছা কালি ৰাতি কাকতি গাটো বৰ বেয়া আছিলহে মই ৰখিবলগীয়া হ'ল এই পৰ দিয়া নিচিনাই নাই নাই নমৰিল নাই ভাল পাইছে এতিয়া অঁ মই গৈ আছোঁ গৈ আছোঁ এই ওচৰ চুবুৰীয়া কথাটো অঁ কাকতিৰ গা বেয়া হয় নমৰিল হা অৰে কি নাই দিবই লাগিব লাঠি চাঠি এডাল পালে ভাল আছিল নালাগে হাতে ভৰিয়ে চলাওঁ চলাম মদাহি মদ খাব পালে দুনিয়াৰ চব পাহৰি যায় নাই নাই মোৰ ভাড়াঘৰত মদৰ আড্ডা অলপ বেছি হৈছে বন্ধ কৰিব লাগিব মা কচম এই ৰাতিপুৱাই ৰাতিপুৱাই মেকিৰী দেখা দিলত নহয় মোৰ ৰাস্তা কাটিলে দেই কি কৰা যায় এতিয়া তিন খোজ পাইছে দিয়া ভাল হে প্ৰভু এই অশুভ শনিগ্ৰহ নহয় পাপী আত্মাই ৰাস্তাত বিধি পঠালি দিছে এই পাপী আত্মাটোক খেদি পঠিওৱা প্ৰভু হে প্ৰভু হে প্ৰভু কৈ দিয়া এই পাতাত্মাক কাও একো কৰিব নোৱাৰে ৰাইজ মোৰ পাছত আছে সেইখন হৈছে গণতান্ত্ৰিক দেশ ৰাইজে ভগৱান কি বুলি ভাবছি হে প্ৰভু এই পাপ আত্মাই ৰাইজক প্ৰতাৰণা কৰিছে ভুল পথে পৰিচালিত কৰিছে প্ৰবঞ্চনাৰ ৰাজনীতি
তার প্রতিফল দিবা প্রভু। এ প্রভু, মই তো তোমার ভক্ত, মই সদায় গণেশ মন্দিরত 8 টকা থাকলে মই তোমাক 10 টকা এটা দি পূজা করু। তুমি তো জানাই মই তোমার কিমান মরমর ভক্ত। হে প্রভু, এই পাপী আত্মাক অতি সোনকালে দূরলৈ পঠিওয়া প্রভু, লাগিলে ময়ও তোমাক 10 টকা দিম। হে প্রভু, ওয়া, দুইজনে ভগবানে প্রার্থনা কৰি আছে, পুলিচ কাৰ্ডেও আৰু পুলিচ নিনব দুইজনে সেৱা কৰি আছে। কিবা ফিটৰ ফিটৰ বুজা বুজি হৈছে নি? বেয়া নহয়, খালি ৰাজহুৱাকে হলে ভাল হয়। সবকে কব লাগিব। ময়ো সেৱা এটা কৰি লওঁ, কি জানিবা মোৰো ভাগ্য উদয় হয়। কি হলো, তই 500 টকাটো এনেকৈ চাই আছ যেন জীৱনত কেতিয়াও 500 টকা দেখিয়ে পোৱা নাই। চাইছো কাৰণ এইটো মোৰ নিজৰ পইচা। তোৰ পইচা? তই ক'ত পালি অ? বাপেৰৰ পৰা ল'লি নে ভনীয়েৰক দম দি ল'লি? এই কিনো কথাবোৰ কৈছা, এইটো মোৰ নিজৰ ইনকাম। ইনকাম? কিহৰ ইনকাম কৰ তই? অ'মা, এইবিলাক চব স্কুটাৰ বাবাৰ কামাল। এতিয়াৰ পৰা এই ইনকামটো মোৰ সদায় হ'ব আৰু মোৰ তেলৰ টেংকিও ফুল থাকিব। হয়নে? তোৰ বাবাৰ? হেয়া, মই কৈছিলো নহয় তইহে বিশ্বাস নকৰ এতিয়া। ঐ মুন, ঐ মোক ফটাফট অফিচত থৈ আছোন। মোৰ তাৰমানে কি হৈছে, এইকেইদিন মন্ত্ৰী MLA ছাডেন ভিজিট দি আছে। সেইটো মোৰ গাত কি দোষ? মই কি কৰিম, নিজৰ কামৰ ক্ষেত্ৰত নিজে পাংচুৱেল হ'ব লাগে। মই মোৰ কামৰ ক্ষেত্ৰত পাংচুৱেল? আৰে মা, চোৱা, 500 টকা কালি পাইছোঁ, আজি কাম কৰিলে 1000 টকা পাব পাৰোঁ। পাব পাৰোঁ নহয়, পামেই। 1000 টকা তই কামাবি? দেখিলা কেনে কেনে কৈছে, দেখিছানে? কেলে মই নোৱাৰিম নেকি, কামামেই। আৰে আমাৰ যে ভাড়াতীয়া বিবেক, মানে মিষ্টাৰ বিবেক, তেহঁতে বিজনেছ ষ্টাৰ্ট কৰিছে, মই তেওঁৰ পাৰ্টনাৰ। সেই 2 নম্বৰীটো পৰিবাৰৰ পইচাৰে চলে যে, তাৰ লগ লাগিছ তই? তই তাক চিনি নাপালি? এই মূৰ্খ, সি 10 টকা কামাই 10 লাখ টকাৰ বাহাদুৰী দেখুৱাব। হ'ব, মই এতিয়া সৰু হৈ থকা নাই। তোমালোকে মই কিবা এটা কৰিবলৈ ল'লেই যে বাধা দিয়া, সেইকাৰণেহে মই আজিলৈকে একো এটা কৰিব পৰা নাই। আজিৰ পৰা মই নিজৰ কাম নিজেই কৰিম। আৰে মোৰ লগত স্কুটাৰ বাবা আছে। স্কুটাৰ বাবা লগত থাকিলে কাৰো প্ৰয়োজন নাই। শুনিলা? হা, দেখিলা সি কি ধৰণে কথা কৈছে, সোনকালে তাক বুজাবা। মন মন থাকক, কথা ক'বলৈ আহিছে, সেইখন কোনে আনিবলৈ কৈছিলে? মোক কথা কৈ হেৰি হ'বচোন দিয়ক, এইবোৰ ধৰি থাকিব নালাগে আৰু। সি কিবা এটা কৰিছে নিজৰ মতে কৰকচোন দিয়ক। আপুনি এটা কাম কৰক, বুজিছে নাই, খোজকাঢ়িয়ে যাওকচোন আজি অফিচলৈ। হয় নেকি? ঠিক আছে, অ'কে, বাই। সৰি। আচ্ছা, যেতিয়া কুকুৰে চেলেকি দিলে তেতিয়া হাৰ পালি? অহ কাইদেউ, আপুনি কেনেকৈ গম পালে পা? অ কাইদেউ, কি কথা কোৱাহে তুমি, তোমাক আৰু মই চিনি নাপাম? হে, হে, তুমি মোৰ মৰমৰ পত্নী, ৱাইফ, তুমি মোৰ আধা লাইফ, কবিৰ ভাষাত তুমি মোৰ অৰ্ধ আকাশ। ভাৰাঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, কো-পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড, পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰো কো কৰে ফটক চিপপুৰ, আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ্ড অইল, আগবঢ়াইছে ছুপাৰ ভেজমল 33 কেছ কালা, সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল পান মচালা, ভিভেল সো কিচমিচ বেলেটেলো, হকিন্স প্ৰেছাৰ কুকাৰ, অটল অটো, এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, মেগি নুডলছ, হিৰো ডুৱেট, Teflon antiseptic liquid, Harpic, Do You Vespa, Himalaya neem face wash, Garnier Acne Men, Everyday Whitener, Aru Nihar Jasmine. Bharaghar. Itia zua jay keneke? Khuskari? Khuskari. Khuskari thakile saistho bhale thake? Khuje. Amar imune ব্যৱসায় কৰিবলৈ ঠিকে আছে,
কিন্তু এই বর্বর কথা কোয়া তোর পাল্লাত পড়িছে, কথাটো ঠিক জমা নাই। হাতিমুরিয়ায় এনে দৃশ্যত ইহঁতে আকৌ দৌড়া দৌড়ি করা নাইতো? কি সুপারম্যান, এই বাজারি ড্রেস পিনি রাতিপুৱা রাতিপুৱা কৰ পৰা আহিলি? মর্নিং ওয়াক নে ব্যায়াম? কোর মর্নিং ওয়াক? ও মালিক কাইদেও, কালি কলিতা মানে আমার পুলিশ কাইদেও পার্টি দিছিল, নিশা বেশি হয়ে গল। বড় কাইদেও মূর মূরত বমি করলে না এইটু করলে নাকি? হে নহয় হে, মুখ ধরি বান্ধি তললৈ লৈ আনিলে। তো ধরি বান্ধি তললৈ লৈ আহিলে তোক? ও কথা না বতর নাই, হেই কেউট বল, আপনার নিশা বেশি হয়েছে, আপনার ঘর সুমাই থ যাও। মই ইমানকে কলো মই কেউট কাইদেও নহয়, বিশ্বাসে নকরে, বলু তাই মোরহে নিশা বেশি হয়েছে বলে একবারে মইয়াই মইয়াই কেউট কাইদেও ঘরলৈ লৈ গল। হে ঘর ভিতর সুমাই গেটখন বন্ধ করে তেখেত যে এজন দায়িত্বশীল ভাল প্রতিবেশী এক ঘন্টা দুঘন্টামান লেকচার দিলে, মোর নিশা বেশি হল তাতেই শুই থাকিলো। আচ্ছা, যেতিয়া কুকুরে সেলেকি দিলে তেতিয়া হার পালি? ও কাইদে, ও আপনি কেনেক গম পালে পা? ও কাইদে বুঝছে, হে পতঙ্গিয়া দোকানের বস্তু খাব নেলাগে হেনু, মন নিশা হয়, ম আগতে খোয়া নাছিল নহয়। বহুত কথাই না জান তই, হাতি এই দতাল হাতি, রাতি এটা ক্লাস লম, প্রেজেন্ট থাকিবি, এটু জোগার করিবি কাগজ কলম, তোর মাথাটো এই নিজে হলে লম্বা তা মারি দিবি, আর মালিকের কারণে কোনো চিন্তা নাই, গলিতা বলছ কই দিবি। বেটা মদর খোলা পাতিছ ইয়াতে, হ্যাঁ এনেকুয়া হলে দুদিনমান পিছত এই ঘরটোর নাম ভাড়াঘর গুছি মদিরালয় হয়ে যাব। হল হুশ যা, বুচ্চা তোর হাত দিহত। হে তেরি বাহ, বিরাট হ্যাং মারি আছে দেই, ভারী ভারীও লাগি আছে, উফ টিং টিঙে আছে দেই, আহ কি খুয়ালে জানো। হেই কোন আছে হনে? হেই ও ইয়াদ আহি একেবারে ঢেল বঙা খাই পড়ি আছে। ওই স মই কোন চিনি পাইছেনে বাও? কি কথা কোয়া হে তুমি, তোমাক আর মই চিনি নাপাম? হ্যাঁ হে তুমি মোর মরমর পত্নী, ওয়াইফ, তুমি মোর আধা লাইফ, কবির ভাষাত তুমি মোর অর্ধ আকাশ। মানে আধা লাইফ অর্ধ আকাশ, বাকি আধা দুখ কত থাকে হে? কালি আতিহে গম পাইছো, মিসেস কাকতিয়ানী দরজাখন খুলকছো এই বুলি আতি আহিবলে দরজা ঢুকি আছেহি। কি কথা কোয়া হে, তুমি ভুলকে শুনিছা, মই তোমাকে মাতিছো। হয়নে? মোক মাতিছে? গুটে আতি তুমি মিসেস কাকতিয়নী, আপোনাৰ মাতটো ইমান ধুনীয়া, সেইটো দি মৌ বসে, আপুনি শকত হলেও ধুনীয়া, আপুনি লক্ষী দেউতা। আইও মিসেস কাকতিয়নী কত গুণ বখানিছে, মই কিমান কৈছো বোলো মই মিসেস বনি কাকতিয়নী নহয়। নাই কত শুনিব, কলে কয় ধে ধেমালি নকৰিবাচোন। এৰা এইবোৰ সব ষড়যন্ত্ৰ বুজিছা, মই ওভাৰ খাব পাৰো কিন্তু বেলেন্স মোৰ ঠিক থাকে। হয়নে? বেলেন্স থাকে? তারপর মিস্টার কাকতিয়া দেখে বলে বায়ে পুতি উমটো পা উলাই উলাই যায়, মই টানি টানি আনি উমটো সুমাও নাই, তখেতের যিহে লাজ, মানুষে দেখিলে কি কব, শেষত যেন এক গলটা মারিছো গৈ পেলে বিছনাত পড়ছে, তারপরে কিনা কিনি ভু ভুয়ে টুপনি আহিল। হেরা কথা তো হয় জানো? হয় মো গাত গাতো লাগিলে, সই মিসেস কাকতিয়ানি আঠুয়া মাইয়ে গুটে হাত ভরি ভাঙি পেলালো হেতেন, বলক এটা ভাত বনকগে। মই শকত হৈ আপদহে হল, স্কুটাৰতো বহিব নোৱাৰা হলো। এই শকতকে যে কৰ পৰা জানো মোৰ ফোন নাম্বাৰটো পালে, দিনে ৰাতিয়ে ফোন কৰি থাকে, তাৰ ঘৰত হেনো মই কাম কৰিব লাগে, মোক যিমান পইচা লাগে সি বোলে সিমানেই দিব। হাতী মুৰিয়া, মিউজিক ইজ মাই সোল,
কিন্তু মোৰ ঘৰখনত কোনেও সাপোর্ট নকৰে মই খুব এম্বিশিয়াস নাছিলো কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথে সলাই দিলে এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত ফুল টেংকি তেল আছে যেন লাগিছে এতিয়া তেল ভৰাব নালাগে বুলি কওঁ সেই তেলৰ পইচাটো এক্সট্ৰা ইনকাম মোৰ বাপৰে বাপ এনেকৈ হ'লে মই কিন্তু স্কুটাৰ বাবা তোমাক সেৱাই কৰি থাকিম সদায় ভাগ্য ফুলিছে যেন লাগিছে আৰু আহিলে ন ঠিক আছে বলক এখন যোৱা নাই যে আপোনাৰ ৱেট বাঢ়িলে যেন পাইছো দেই অ কাইদেউ এইকেইদিন খাবলৈ নাপায় ৱেটটো অলপ কমিছেহে মাতটো কি হ'ল নামা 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 বুলি কৈছো অ কাইদেউ নতুন জিম এটা ইণ্টাৰভিউ আছে বলক দেৰি হৈছে বলক সেইবোৰ মই নাজানো এইখন মানুহৰ কাৰণে তোমাৰ কাৰণে নহয় নামা কি কি ক'লে কাইদেউ আপুনিও মোক তেনেকৈ ক'লে মই কি মানুহ নহয় নেকি চোৱা তুমি মানুহ হয় তাৰমানে কথা হ'ল এইবিলাক এটা নিৰ্দিষ্ট ৱেইটত বনাই ন তাতে মোৰ এখন পুৰণাও হৈছে নহয় নামি দিয়াচোন নামি দিয়া ভাইটি নামি দিয়া সেইকাৰণে নকৰিবা এনেকুৱা ভালকে নামি দিয়া অ মা বাপ ৰে বাপ নামি দিয়া সেইকাৰণে কাইদেউ সেইকাৰণে মোৰ দুখ লাগে মানুহে শকত হ'বলৈ কিডাল নকৰে মই শকত হৈ আপদহে হ'ল স্কুটাৰতো বহিব নোৱাৰা হ'লো দুজনীকে বিয়া পাতিলো দুজনীয়ে এৰি থৈ গুচি গ'ল চাকৰিটো পৰা লাত মাৰি উলিয়াই দিলে চোৱা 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 নাকান্দিবা তাৰমানে এইখন আগতীয়াকৈ বেলেগ এজনে বুক কৰি থৈছে বহক আজি মোৰ অলপ বেলেগ কথা এটা আছে দেই আহো অ চান্দিনী তুমি ইয়াত আৰু আমাৰ ঘৰলৈ যোৱা নাই কিয় তোমাৰ প্ৰব্লেমবিলাক চলভ হ'লে নাই প্ৰব্লেম অঁ এই নেটৱৰ্ক কিবা হোৱাটছআপ ওপৰলৈ যোৱা তললৈ যোৱা নাই নাই এইকেইদিন বিৰাটে ভাল চুবই নোৱাৰি খালি আপোনালোকৰ ঘৰলৈ যাবলৈহে সময় পোৱা নাই আচলতে সংগঠনৰ গোটেই দায়িত্ববোৰ মোৰ ওপৰতে পৰিছে এইবাৰ ভাবিছোঁ গোটেই অসমতে সংগঠনৰ শাখা খুলিম বাপৰে তুমি দেখোন ডাঙৰ নেত্ৰী হৈ গ'লাহে এনেকৈ থাকিলে দেখোন দুদিন পিছত ইলেকশ্যন খেলিবা চিন্তা কৰিছোঁ তাতে আপোনালোক আছেই নহয় দাদা কথা এটা কওঁ যেনে আপোনালোকৰ ভাৰাতীয়া এজনে মোক বৰ আমনি কৰি আছে মোৰ ভাৰাতীয়াই দিগদাৰি কৰিছে কোনে এই শকতকে যে ক'ৰ পৰা জানো মোৰ ফোন নম্বৰটো পালে দিনে ৰাতিয়ে ফোন কৰি থাকে তাৰ ঘৰত হেনো মই কাম কৰিব লাগে মোক যিমান পইচা লাগে সি বোলে সিমানেই দিব হাতী মুৰিয়া তাৰতো খোৱাৰ বাহিৰে বেলেগ কাম একো নাই ক'ব নোৱাৰো দাদা আপুনি অলপ বুজাবচোন কিবা কাৰণত যদি মই এই কমপ্লেইনটো সংগঠনত দিওঁ কি হ'ব আপুনি সেইটো জানেই ইতিমধ্যে মহানগৰীৰ তিনিজন মালিক জেলত সোমালেই আচ্ছা মালিকক জেলত কিয় মানে বৰ মিহি মিহিকৈ কথা কৈছিলে দাদা আপুনি যাব মই সেই মানুহ ঘৰত কমপ্লেইন এটা দি থৈ আহোঁ কাম কৰা ছোৱালীজনীক বোলে বৰ আমনি কৰি আছে আহোঁ দিয়ক তাৰমানে এতিয়াৰ পৰা বন কৰা মানুহ বিচাৰা আৰু পৰ্বতৰ হাতীৰ কণী বিচাৰা একেই কথা আৰু জেলত সোমাবলৈ কোনেনো বন কৰা মানুহ লাগিব এক মিনিট হাতীমুৰিয়াই চান্দিনীক দিগদাৰি দি আছে তাৰ পেটে চেটে দেখাত বেয়া হ'লেও সিটো মানুহ কি কৰিব বেচেৰাই উপায়টো নাই সৰ্বজন আমাৰ অৱচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ Oh!
সুস্থ শরীরের বাবে আয়ুরুইন নিউট্রিগ্রেন কো পাওয়ার্ড বাই গুড নাইট ফাস্ট গার্ড পড়াইছে ধ্যান হাতানেওয়ালে মচ্ছরকো করে ফটক সে ফুল আর সহযোগ করেছে প্রাইম মাস্টার অয়েল আগবহালে সুপার ভেস্টল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেস্ট মলনে কিয়া কমাল আমুল দ্য টেস্ট অফ ইন্ডিয়া বিমল পান মশালা বিবেল সো কিসমিস বেলেটেলো হকিন্স প্রেসার কুকার অটল অটো Airtel, India's first open network. Maggi Noodles, Hero Duet, Ceflon Antiseptic Liquid, Harpic, Do You Vespa, Himalayan Neem Face Wash, Garnier Ecnomen, Everyday Whitener, Aru, Nihar Jasmine.